আজি চাহৰ লগত এই চিংৰাকে চলি যাওক। কিমান আৰু বিস্কুট খাবি অ? বিস্কুটবোৰ খাই খাই আমনি লাগিছে। অ, আমনি লাগিছে মানে তোমালোকলৈ মানে চিংৰা অনাই নাই নহয়? আমালৈ অনা নাই মানে? কেইটা আনিছ? মৰ্টন এটা আছে যে পতে, তাকে খোৱা। নাই নাই, মই নাখাওঁ। মোক অকণমান অকলে থাকিবলৈ দিয়ক। মোক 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 অকণমান অকলে থাকিবলৈ দিয়ক। এই মই নাযাওঁ দেই, কিমান মাতি থাকিম। সেইবাবে কৈছিলোঁ ছোৱালী অকণমান চাই চিতি আনিব লাগে। তাতে গাঁৱৰ ছোৱালী? এ ৰহ, অন্য কথা হ'ব পাৰে, তই এইবোৰ কথা নুলিয়াবি দে, কৈ দিছোঁ। পাছে নিজৰ পুৰণা কথাবোৰ আমি নজনাকৈ থকা নাই নহয়। ভাড়াঘৰলৈ অহা কেইজনী আছিল? কি ভাড়াঘৰলৈ অহা কেইজনী আছিল? হ'ব, চব গম পাইছোঁ। ভাড়াঘৰলৈ ছোৱালী আহিবই নোৱাৰে। আমাৰ গৰৈমাৰীত মই সদায় সন্ধিয়া ওলাই গৈছিলোঁ। মোক এদিন এজন দাদাই খুৱায়, আনদিনা আনজন দাদাই খুৱায়। ক'তনো ফোনডাল বাজে আই এই সময়ত? এ তেৰি, কি শব্দডাল হৈ থাকে আই? অ, পৱনৰ ফোন দেখোন এই সময়ত। হেল্ল', অ পৱন ক, অ ভালে আছো দা। অ' ৰাবিয়ান নিচিনা এতিয়াও জয় নাই হা? বাপৰে বাপ, জীৱনত প্ৰথমবাৰৰ কাৰণে ইমান খাইছোঁ। অ ক ক, কি মইতো আকৌ গম পোৱা নাই। অ'ৰা, কিবা প্ৰব্লেম হ'লে মোক ক'ব লাগে, মই আছোঁতো। অ'ৰা, কিবা টৰ্চাৰ কৰিছে নেকি? কি তুমি আহি আছ? হ'ব দা হ'ব দা, মই খবৰ ল'ম। অ'ৰা, তুমি চিন্তা নকৰিবা হা, কলিতা পুলিচত তোমাৰ ওচৰত এটা ফুলুত ধাৰ আছে। অ হ'ব দা, থৈছোঁ দা। অ থৈছোঁ। কথাটো বিশ্বাস হোৱা নাই, কাকুতিদাৰ ঘৰততো এনে এটা হ'ব নালাগে। কিবা জুইটো জ্বলিব লাগিব, তেতিয়াহে ধোৱা ওলব। চেহ, বৰ বেয়া কথা হ'ল নহয়, খবৰ এটা কৰিব লাগিব। ভাতকেইটা খোৱা নাই যে, গাটো বেয়া লাগিছে নি? নাই লগা, খাইছো মা। অ' বৌ, তোমাৰ কিবা এটা হৈছে, কালি মুণ্ডাই অনা চিঙৰাও তুমি খোৱা নাই। কোনোবাই কিবা কৈছে নেকি? তোমাক কোনোবাই কিবা কৈছে যদি খোলাকে ক'ব লাগে, মইতো আৰু সৰবজান নহয়। নাই নাই, মোৰ একেবাৰে ভোক লগা নাই। ৱাই, ভোক লগা নাই? কালি ৰাতিও বোলে তুমি একো খোৱা নাই। মই আকৌ এতিয়াহে কথাটো গম পাইছোঁ। সেয়া কোৱাচোন, মই কিবা কি ৰান্ধিব জনা নাই নেকি বাৰু? যদি ৰান্ধিব জনা নাই মানে তুমি যদি খাই ভাল পোৱা নাই, তুমি নিজৰ মতে ৰান্ধি খাবা আকৌ, মইতো পাকঘৰটো এৰিয়ে দিছোঁ। নাই, আপুনি ভালেই বনাই। অঁ, তেতিয়াহ'লে খোৱা আকৌ। মই তোমাৰ খোৱাত বিহ মিলাই দিছোঁ বুলি ভাবিছা নেকি? নহয় নহয় মা। অ' বৌ, তুমি কিবা কথাত ভয় খাই আছা। ভয় খাবলৈ আকৌ কিটো হৈছে? তোমাক মোনে কিবা কৈছে নেকি বাৰু? তুমি খোলাকৈ কোৱাচোন, মই একদম চিধা কৰি দিম তাক। মোন, অ' মোন। নাই নাই, তেখেতে একো কোৱা নাই। তেতিয়াহ'লে আমিওতো তোমাক একো কোৱা নাই। চোৱা মাজনী, কি হৈছে খোলাকৈ কথাটো কোৱাচোন। হেৰি হ'ল, মানে মই লগত পইচা একদম কম আনিছোঁ। পইচা? কিহৰ পইচা? নহয় মানে মই লগত একো বস্তু অনা নাই যে, পইচাও মোক কমকৈ দি পঠালে। সেয়া ৰ'বাচোন ৰ'বা ৰ'বা, এই পইচাৰ কথা ইয়াত বাৰু কেনেকৈ আহিলে কোৱাচোন? এইবোৰ কথা তোমাক কোনে সুধিছে? এই মোনে সুধিছে নহয়নে? নাই নাই, তেখেতে একো সোধা নাই, কোনেও মোক একো সোধা নাই। কিন্তু কিন্তু কি? আপোনালোকে হেনো ভাবিছে মই লগত বহু লাখ টকা লৈ আনিছো, আৰু মই কমকৈ পইচা লৈ অনা বুলি গম পালে আপোনালোকে বোলে মোক জ্বলাই দিব। কি মাহী, সঁচাকৈ জ্বলাই দিবা নেকি? চুপ, ৰ'বাচোন, তুমি আমাৰ ঘৰখনৰ কথা তেনেকৈ ভাবিব পাৰিলা? কিয় ভাবিলা বাৰু তুমি তেনেকৈ আমাক? নহয়, তুমি মোক কোৱাচোন, তুমি কিয় এনেকৈ ভাবিলা? কোৱাচোন, তুমি কিয় ভাবিলা? মই ভবা নাই নহয়, কালি অহা বাইদেউজনীয়েহে কৈছে। বাইদেউ? কোন বাইদেউ? শইকীয়ানী বাইদেউ, মোক নিজৰ ভণ্টি পাতি লৈছে। মই হেনো তেখেতৰ ভণ্টিৰ নিচিনা একদম একেই, কামাখ্যাৰ অম্বুবাচী মেলাত হেৰাল। মই জানিছিলোৱেই এই মানুহজনী এনেই অহা নাই, কিবা এটা খেলি মেলি লগাবই মানে এইকেইজনীক, কৈছো নহয়। শুনা,
সেই মানুহগৰাকী তেনেকুৱাই, তেওঁ লোকৰ ঘৰখন জ্বলাই ভাল পায়। বৌ বোলে তেখেতৰ ভনীয়েকৰ নিচিনা, মেলাত হেৰালে। তাই মূৰটো আমি নাজানো বুলি ভাবিছে। তেওঁৰ ভনীয়েক তেওঁৰ লগতে আছিলেহি, তাৰপিছত এই ঘৰত ৰং কৰা বাংলাদেশী এটাৰ লগত পলাই গুচি গ'ল। অম্বুবাচী মেলা চাবলৈ যাওঁ বুলি ক'ল, তাৰ পৰা উঠাও আমি নাজানো বুলি ভাবিছে। কৈছোঁ নহয় এই মানুহবোৰ মানে। আৰু তুমি, তোমাৰো অকণমান কাণ্ড জ্ঞান নাইনে? তুমি এনেকুৱা এটা কথা কেলেই ভাবিলা বাৰু, কোৱাচোন হা? চোৱা মাজনী, আমি তোমাৰ পৰা এটকাও আশা নকৰোঁ। ভগৱানে কৰাত আমাৰ বহুত আছে। দুবেলা দুমুঠি আমি সুন্দৰকৈ খাই বৈ আছোঁ। বহুত দিছে ঈশ্বৰে আমাক, আৰু আশা নকৰোঁ। খোৱা ভাতকেইটা খোৱা। বৰ ভোক লাগিছে জানা। লাহে লাহে খোৱা, বুকুত লাগি ধৰিব। পানী লোৱা, পানী লোৱা। আমুন আমুন, ৰবাচোন ৰবা, তোমাৰ লগত কথা এটা আছে। কি হ'ল? ভাড়া ঘৰ খালী কৰাক লৈ যদি কিবা কথা পাতিব খুজিছে, মই এতিয়া সেইবোৰ পাতিব নোৱাৰিম দেই। অলৰেডি তাৰ মানে গম পাই গৈছে ন আপোনাৰ কি অৱস্থা হ'ব। দেউতা আহক, তাৰপিছত সিদ্ধান্ত হ'ব, তাৰপিছত আৰু বেয়া নাপাব। হ'ৰা, মই তোমাৰ ভাড়া ঘৰৰ কাৰণে তোমাৰ লগত আলোচনা কৰিব অহা নাই, বুজিছা নে নাই? এতে ভাড়া ঘৰ নাপালেও বেলেগত ভাড়া ঘৰ পাম। গুৱাহাটীত ভাড়া ঘৰৰ অভাৱ নাই, মই বেলেগ কথা এটাৰ কাৰণে আহিছোঁ। তোমালোকে মোৰ ভণ্টিক কিবা টৰ্চাৰ কৰিছ নেকি? হা হা, আপোনাৰ ভণ্টি? আপোনাৰ ভণ্টিক আৰু মই টৰ্চাৰ কৰিবলৈ ক'ত লগ পাম? নে মই আপোনাৰ ভণ্টিক চিনিয়ে পাওঁ? তোমালোকৰ সেই নতুন বোৱাৰী মানে মোৰ ভণ্টিজনী বোলে তোমালোকে পইচাৰ কাৰণে তৰ্চাৰ কৰিছ। কি পইচা? কিহৰ পইচা? মা কচম এতিয়া বুৰ্বকগিৰিক দেখা পাইছা নাই? এই কলিতা পুলিচ হয় থাকো, হে এনকে চব ইনফৰমেশ্যন কলিতা পুলিচৰ লগত থাকে। ঐ কলিতা দা, যি মন যায় তাকে বকি নাথাকিব দেই। আচ্ছা, আপুনি কি এই ড্ৰেছযোৰ পিন্ধে বুলি পৃথিৱীৰ চব বস্তু গম পায় নেকি? চব জানে মানে? হা, আপুনিহে শুদ্ধ। পৃথিৱীৰ মানে চব মানুহতকৈ আপোনালোক বেলেগ নেকি? লেবেল নিদিব? আপোনালোকৰ লেবেল মই জনা আছে। মা কচম, বহুত কথা কৈ দিলা, খং উঠি গেছি। অ'ৰা, পৱনে ফোন কৰিছিল। কোন পৱন? আমাৰ এই চশমা দোকানী পৱন নেকি? দে তেৰিকা, নিজৰ জেঠৰিকো চিনি নাপোৱা? হে পৱন, যোৰহাটৰ এলেং মাৰাৰ তোমাৰ মানুহজনী ফোন মাৰিছে কিবা পইচাক লৈ। তাই ভয় খাইছি, সেইকাৰণে পৱন আহি আছে। জানাইতো পৱন উগ্ৰপন্থীৰ লগত থকা বস্তু হয়, খংটো মূৰৰ ওপৰতে থাকে। জানো জানো, কিন্তু এই কিহৰ কাৰণে ফোন কৰিলে? ক'ব নোৱাৰোঁ, তোমাৰ ভালৰ কাৰণে কৈছোঁ। যদি পৱন আহি পাব লাগে নহয়, আহি হুলস্থুল কৰি কেছ দে, গোটেই মান সন্মান গোটেই যাব। তাকেহে, ৰ'বচোন মই আহি আছোঁ। মা কচম, কলিতা পুলিচ হয়? হা, কলিতা পুলিচৰ লেবেল আছে কাৰণে লেবেল দাও, গম পোৱা নাই? পিহি পেলাম। কি হৈছে এইবোৰ? কি হৈছে এইবোৰ? কি হৈছে? একোতো হোৱা নাই। একো হোৱা নাই ককায়েৰক, কি পইচাৰ কথা লৈ ফোন কৰিছিলা? মানে মোৰ অকণমান ভুল হৈ গ'ল। মানে শইকীয়ানী বাইদেউ মোক কথাবোৰ ভুলকৈ কৈছিলে। কি কৈছিলে তেওঁ? মই হেনো লগত বহুত পইচা আনিছোঁ বুলি আপোনালোকে ভাবি আছে, আৰু কম পইচা আনিছোঁ বুলি গম পালে আপোনালোকে হেনো মোক মাৰি পেলাব, জ্বলাই দিব। কি মানে? এই শইকীয়ানী আণ্টি যে আহি কিবা এটা জেং কৰিব মই গম পাওঁ। মইনো কেনেকৈ জানো তেওঁ তেনেকুৱা বুলি? তুমিও আৰু তেওঁৰ কথা শুনি ফোন কৰি দিলা? নহয় মানে, মই বৰ ভয় খাই গৈছিলোঁ বিদ্যা, সেইকাৰণে পিটিককে ফোন কৰি দিলোঁ। তুমি পিটিককে ফোন কৰি দিলা? ককায়েৰ এতিয়া পিটিককে আহি আছে দেই, খংটোতো জানাই ককায়েৰৰ, হা, এনিটাইম নাকতে থাকে। এতিয়া আহি ইয়াত চিঞৰ বাখৰ কৰক, চিঞৰ বাখৰ নহয় মাৰপিটো কৰিব পাৰে, পাতি দিবা পিটিখন। দাদা তেনেকুৱা নহয় দিয়ক, বাহিৰত খওঁতা হ'লেও অন্তৰখন বহুত কোমল। পাই থৈছোঁ মই ককায়েৰক, এদিন বেলেগ মানুহ বুলি মোক অফিচতে মাৰিবলৈ লৈছিল, বুজিছা? দেউতাৰে আহি পিছত বচাইছে, নহ'লে এতিয়া গিৰিয়েৰক আই চি ইউতে লগ পালাহেঁতেন। তুমি এতিয়া হাঁহিছা, মই জানিছিলোঁ সেইদিনা মোৰ কি হ'লহেঁতেন।
দাদাই মোক কৈছিল। ভালেই হল দাদাই তেনেকুৱা কৰিলে। কি ককায়েৰে মোক মাৰিবলৈ লৈছিল, তুমি কৈছা ভাল হল। সন্ধ্যা, তুমি তেনেকেই ভাবিব পাৰিলা ন? অঁতো ভালেই হল ন, নহ'লেনো আপোনাৰ মোৰ বিয়াখন কেনেকৈ হ'লহেঁতেন? অঁতো ঠিকেইতো কৈছা, দেখিছা মই এইবোৰ কথা ভবাই নাছিলোঁ। ঠিকেইতো, আমিতো তেনেকৈ লগ পালোঁ ন। অঁ ককায়েৰক যে পিটিককৈ মাতি দিছা, এতিয়া সেইটো কেছ কি হ'ব সেইটো কোৱাচোন। একো নহয়, মই আছোঁ নহয়। আচ্ছা এইবোৰ বাদ দিয়ক, আপোনাক মই এতিয়া সাঁথৰটা সুধিম, আপুনি উত্তৰ দিব। আকৌ সাঁথৰ? জলত জন্ম স্থলত বাস, মাকে চলে সর্বনাশ। এবার কিন্তু আপনি দেউতাক উত্তরটা সুধিলে নহব। পিটিককে কব লাগিব, জলত জন্ম স্থলত বাস, মাকে চলে সর্বনাশ। উত্তরটা কেনেবাকে কব পারিব নাকি বারো? উত্তরটা মই তোমাক দি আছো রবা। এলেং মৰাত থাকিব পাৰোঁ, কিন্তু ইমান পৰি মৰা বিধৰ নহয়। কিন্তু এনেও চেকখন মই এনেই নিদিওঁ, পুৰা কথা শুনাইহে এৰিম। নাই কি ক'ম, আপোনাৰ চেহেৰাটো কেনেকৈ ধুনীয়া কৰিব পাৰি মই তাৰে চিন্তা কৰি আছোঁ। এটা কাম কৰিব নাদা, আপুনি অকণমান হালধি ল'ব, হালধি অকণমান নিমখ ল'ব। ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হকিন্ছ, অপায়ে 25 ৰুপিছ কা টুথব্ৰাছ মুফ, 65 ৰুপিছ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, ডাইনাসোর পহলি ঝলক কৰে খুবসুৰত আছৰ, এয়াৰটেল পোষ্টপেড প্ৰমিস, আইফোন 7 এট 7777 অন, হৰলিক্স, ডোরিটস আৰু প্লাটিনা কম্পোর্টেক, ঠেকেছনি খোৱানি হেড। এলেং মৰা নহয় জানো, মানে মুনৰ। হয়, এলেং মৰা নহয়, এলেং মৰাৰ হয়। আপুনি ইমান সোনকালে পাহৰিলে যে, আপোনাক পিছে আমাৰ গাঁৱত কোনো নপাহৰে। আপোনাৰ মুচকুচাৰ আমাৰ গাঁৱত নাম হৈ গৈছে, মায়েতো আপোনাৰ মুচকুচাৰ কথা কৈয়ে থাকে। হয় নেকি? বৰ ভাল পালো দেই শুনি। অঁ পিছে দেউতাৰ কেনেকুৱা? আই চি ইউৰ পৰা ৰিলিজ দিছে, দুৱেনিয়াতে ঘৰলৈ আনিব পৰা যাব, তথাপিও সাৱধানতো থাকিবই লাগিব। হওক দিয়া, ঘূৰি যে আহিল, একো এটা যে নহ'ল, এনেকুৱা হ'লে বোলে হাত বা ভৰি এখনৰ কিবা এটা নাইকিয়া হয়, বুজিছা? বাৰু ভনীয়াৰ খবৰ কৰিব আহিলা? আহিব লগা হ'ল, মানুহঘৰ ইমান পইচা লোভিয়া বুলি ভবাই নাছিলো। অঁ তুমি বা আকৌ কাৰ কথা কৈছা? আমাৰ এইৰ মানুহঘৰৰ কথা কৈছো, এনেতো দেখাত ভালেই আছিল, কিন্তু ইমান সোনকালে ৰং সলালে। এই ৰ'বচোন, ৰ'ব ৰ'ব ৰ'ব, তাৰমানে তুমি মুনুহঁতৰ ঘৰৰ কথা কৈছা নেকি? পইচাৰ লোভিয়া বুলি ক'লা যে, কথাটো কি কি হ'ব আৰু, প্ৰথমতেতো একো বস্তুৱেই নালাগে, কাপোৰ দিলেই হ'ব বুলি ক'লে। আমাৰতো আৰু জানেই দেউতাৰ কণ্ডিশ্যনৰ কথা, সেইকাৰণে বিশেষ জোৰ দিব নোৱাৰিলোঁ। অৱশ্যে সময়ো ক'ত, এতিয়া একো বস্তু অনা নাই যেতিয়া লাখ লাখ টকা আনিছে বুলি ভাবিছে। ভণ্টিয়ে ফোন কৰিলে, লৰালৰিকৈ আহিলোঁ, তাই যিহে কন্দা কটা কৰি কৈছে নিশ্চয় কিবা এটা হৈছে। হয়নে? কাকতি দেখোন ঘৰত নাই, মুনে এনেকুৱা কাম কৰিছেনে নে কাকতীয়নীয়ে, বুজিছা? এওঁলোকতো তেনেকুৱা মানুহ নহয়। ভণ্টিয়ে এনে চখত তেনেকৈ ফোন কৰিব নেকি? অঁ সেইটো হয়, সেইকাৰণে হ'বলা তুমি পাই গ'লাহি। ব্লেংক চেক লৈ আহিছোঁ, ক'বতো নোৱাৰি তেওঁলোকে কিমান টকা আশা কৰে, লিখি দিম, বুজিছে? এলেং মৰাত থাকিব পাৰোঁ, কিন্তু ইমান পৰি মৰা বিধৰ নহয়। কিন্তু এনেও চেকখন মই এনেই নিদিওঁ, পুৰা কথা শুনাইহে এৰিম। ভণ্টিৰ ভৱিষ্যতৰ কথা ভাবি বহুত বেছি একো নকওঁ। হেৰা হেৰা, খংটো অলপ কমোৱাচোন, ব'লা ময়ো যাম, ব'লা। কাকতি ঘৰত নাই, আচল কথাটো কি জানি আহোঁ। বলক, কিন্তু এটা কথা, আপুনি মাজত বেছি নুসুমাব, অপমান পাব। এ হ'ব দিয়া হে, বোলাচোন বোলা, কাকতিৰ ঘৰ মোৰ ঘৰ একেই, বোলা বোলা। আরে নাদা, ভালে আছে? কেনিবা যায় যেন পাইছো, বা শার্টে পেন্টে একদম শার্ট মাৰি ধৰিছে, চাবই পৰা নাই, বৰ ধুনীয়া লাগিছে কিন্তু। সঁচাকে ধুনীয়া লাগিছে, ধুনীয়া লাগিছে দেই। কপালত কলা ফুট এটা ল'ব লাগিছিল নেকি?
নহলে মুখ লাগিব পাৰে দিয়কচোন। তই অলপ বেছি কৈছ নেকি? কি বেছি কৈছো, বিটা কৈছো। মুখত যদি অকণমান ভাজবোৰ কম পৰিলেহেঁতেন ষোল্ল বছৰীয়া ছোৱালীও আপোনালৈ বিয়া দিলেহেঁতেন হে। বুইছ, কৰিছো কৰিছো, একো বাদ দিয়া নাই, চব ঘঁহিছো। মুখৰ ভাজবোৰ যাব বুলি কৈছে। হয় নেকি, ঘঁহক ঘঁহক, পুৰা ঘঁহি থাকক। বুন্দিয়াত পাম দিলে আৰু ফুটবল হ'ব নেকি? ৰচোন ৰ, তই কিবা কৈছ নেকি? নাই, কি ক'ম, আপোনাৰ চেহেৰাটো কেনেকৈ ধুনীয়া কৰিব পাৰি মই তাৰে চিন্তা কৰি আছো। এটা কাম কৰিব নাদা, আপুনি অকণমান হালধি ল'ব, হালধি অকণমান নিমখ ল'ব, তাৰপিছত অকণমান তেল। তই কিবা ফ্ৰাই কৰাৰ কথা কৈছ নেকি? নাই হে, মই কৈ আছো শুনক, তেল মানে যেই সেই তেল নহয়, কিন্তু ভোট জলকীয়া তেল ল'ব। তাৰপিছত গোটেইখিনি মিহলাই পেলাই এটা পেষ্ট বনাব, পেষ্টটো এনেকৈ এনেকৈ মুখত লগাব আৰু। তাৰপিছত চাব কি ভোট জলকীয়াৰে তেল ঘঁহিলেতো পুৰিব। আৰে সেইটোৱেতো কামাল, পুৰিবলৈ দিব, তাৰপিছত মুখখন ধুনীয়াকৈ ধুই দিব, তাৰপিছত চাব আপোনাৰ চেহেৰা কি হ'ব। হয়নে? চাব লাগিব। পিছে আপুনি কেনি যায়? কাকতি ঘৰৰ পৰা আহোঁ, বোৱাৰীজনী চাই আহোঁ, বিয়াততো যাব নোৱাৰিলোৱে। হয়নে? হওক দিয়ক, কালৰো কাল বিপৰীত কাল, হৰি নাই চেলেকে বাঘৰ গাল। ঔৰী, আপুনি ঘূৰ শত্ৰুৰ ঘৰত ন ছোৱালী চাবলৈ যায়? এ সেইবোৰ বাদ দিওঁ, ন ছোৱালীৰ কথাটো সেইটোতো হয়ে। পিছে খালী হাতে যে বিয়াততো আপুনি নগ'লেই, এতিয়া খালী হাতেৰে গ'লে মানুহে আপোনাক কি বুলি ভাবিব? বিয়া খাবলৈ নেযাওঁ নহয়, ন ছোৱালীজনী চাবলৈহে যাওঁ। সেইটোৱেতো কথা, ন বোৱাৰীয়ে আপোনাক পাত্তা দিব লাগিবনে নাই? কিবা এটা লৈ নগ'লে ন বোৱাৰীয়ে আপোনালৈ কেৰাহীকৈও নাচাব হে। কিবা এটা লৈ নগ'লে বেয়া হ'ব নেকি? হে লৈ যাওঁ। আৰে প্ৰেজেণ্ট লৈ গ'লে কাকতিদাৰ ঘৰৰ মানুহে আপোনাক চিনাকি কৰি দিয়ে ভাল পাব, সেই যে প্ৰেজেণ্ট লৈ অনা মানুহজন। হয়নে? অহতো হ'ব দিয়ক, বিনা পইচাত আপোনাক মই বহুত এডভাইচ দি থাকোঁ হে, এতিয়া মই গৈ থাকোঁ, আহিছোঁ। কি হ'ল, ইহঁত দুটা বজ্ৰপাত পৰা মানুহৰ দৰে হ'ল যে। কথাটো কি? হেৰা সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ পহলি ঝলক কৰে খুবসুৰত আছৰ এয়াৰটেল পোষ্ট পেড প্ৰমিছ আইফোন 7 এট 7777 হৰলিক্স ডৰিটছ আৰু প্লাটিনা কম্পৰ্টেক ঠেকেচনি খোৱানি।